মৰমৰ ছাত্ৰ ছাত্ৰী সকল, প্ৰথমতে সকলোকে আমাৰ এই ইউটিউবলৈ স্বাগতম জনাইছোঁ। আৰু HSLC 2020 ঠিক লৈ পেলাই মানে HSLC এক্সামিনেশ্যনক লৈ পেলাই মানে কেণ্ডিডেটসকলৰ, পৰীক্ষাৰ্থীসকলৰ বহুতো কনফিউজন আছে, বহুতো তেওঁলোকে বিভ্ৰান্তিত আছে তেওঁলোকে। আৰু কিছুমান মানে নিউজ পৰ্টেলে এই বিষয়টোৰ ওপৰত মানে ভিডিঅ' বনাই আছে যে হৈ যোৱা HSLC এক্সামিনেশ্যনৰ হৈ যোৱা যিখিনি ছাবজেক্ট, সেই ছাবজেক্টখিনিও আকৌ পুনৰ অনুষ্ঠিত কৰিব, পুনৰ পৰীক্ষা অনুষ্ঠিত কৰিব। কিয়নো এই মানে হৈ যোৱা এক্সামিনেশ্যনখিনিৰো মানে যিবিলাক কুৱেশ্যন পেপাৰ, সেই কুৱেশ্যন পেপাৰখিনিও মানে পৰীক্ষাৰ পূৰ্বেই ফাদিল হৈছিলে বুলি মানে ধাৰণা কৰা হৈছে। গতিকে এই যিখিনি হৈ যোৱা এক্সাম, এই এক্সামখিনিও পুনৰ অনুষ্ঠিত কৰা হ'ব বুলি কিছুমান নিউজ পৰ্টেলত ওলাই আছে, বা কিছুমান ষ্টুডেণ্টেও, কিছুমান কেণ্ডিডেটেও এই বিষয়টো মানে তেনেধৰণে ভাবি আছে যে আকৌ মানে দুধুৰ মুধুৰত আছে। বহুতো কেণ্ডিডেট মানে তেওঁলোক দুধুৰ মুধুৰত আছে যে তেওঁলোকে আগত হৈ যোৱা যিখিনি মানে এক্সাম, সেই এক্সামখিনি পুনৰ অনুষ্ঠিত কৰিব নেকি, বা আগৰখিনিয়ে পঢ়িম নে আকৌ পুনৰ যিখিনি আহি আছে সেই এক্সামখিনিৰ কাৰণে প্ৰিপেয়াৰ কৰিম। গতিকে সকলোখিনি মানে খেলি মেলি আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকক স্পষ্টকৈ জনাম, সকলোখিনি খেলি মেলি তোমালোকৰ দূৰ হ'ব আৰু পিছৰ তোমালোকে এক্সামখিনি ভালদৰে দিব পাৰিবা। আৰু শিক্ষামন্ত্ৰীয়ে এই মানে শিক্ষামন্ত্ৰীগৰাকীয়ে এই বিষয়ত কি মতামত আগবঢ়ায়, গতিকে সকলোখিনি আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আমি আলোচনা কৰিম বা স্পষ্টকৈ তোমালোকক জনাই দিম। আৰু তোমালোকে HSLC পৰীক্ষাৰ যিখিনি HSLC মানে পৰীক্ষাৰ তোমালোকৰ যিখিনি পৰীক্ষা, যিখিনি ছাবজেক্টৰ পৰীক্ষা অনুষ্ঠিত হৈ গ'ল, সেইখিনি তোমালোকৰ আকৌ পুনৰ অনুষ্ঠিত নকৰে। গতিকে তোমালোকে এইটো কনফাৰ্ম হৈ থাকা যে তোমালোকে যিখিনি এক্সাম দিলা, ইংলিছৰ গ'ল, তাৰপিছত তোমালোকৰ ছ'চিয়েল ছায়েন্সৰ গ'ল, আৰু এটা কিহৰ ছাবজেক্ট, অঁ মেথছৰ গৈছিলে, গতিকে এই তিনিটা ছাবজেক্ট কোনো কাৰণত তোমালোকৰ আকৌ পুনৰ অনুষ্ঠিত কৰা নহয়। মানে যিকেইটা এক্সাম হৈ গ'ল সেই এক্সামকেইটা পুনৰ অনুষ্ঠিত কৰা নহয়। গতিকে সেই হৈ যোৱা এক্সামকেইটা তোমালোকে মানে সেই এক্সামকেইটাক লৈ পেলাই তোমালোকৰ চিন্তা কৰিবলগীয়া কোনো কথা নাই, বা সেই ছাবজেক্টকেইটা তোমালোকে আকৌ পুনৰ পঢ়িবলগীয়া কোনো কথা নাই। গতিকে সেই ছাবজেক্টকেইটাক কোনো কাৰণত আকৌ পুনৰ অনুষ্ঠিত কৰা নহয়। আৰু এই কথাটো শিক্ষামন্ত্ৰীগৰাকীয়েও মানে স্পষ্ট কৰি দিয়ে যে হৈ যোৱা যিকেইটা পৰীক্ষা, সেই পৰীক্ষাকেইটা পুনৰ অনুষ্ঠিত কৰা নহয়, যিহেতু মানে এনেধৰণৰ এটা কথা ওলাইছিলে যে পৰীক্ষাৰ পূৰ্বেই মানে সেই বিষয়কেইটাৰো যি কুৱেশ্যন পেপাৰ, সেই কুৱেশ্যন পেপাৰো ফাদিল হৈছিলে। কিন্তু শিক্ষামন্ত্ৰীগৰাকীয়ে কয় যে তাৰ কোনো মানে স্পষ্ট প্ৰমাণ নাই, গতিকে স্পষ্ট প্ৰমাণ নোহোৱাৰ কাৰণে যিখিনি পৰীক্ষা হৈ গ'ল সেই পৰীক্ষাখিনি আকৌ পুনৰ অনুষ্ঠিত নহয়। গতিকে তোমালোকেও নিশ্চিন্ত থাকা যে যিখিনি পৰীক্ষা তোমালোকৰ হৈ গ'ল সেই পৰীক্ষাখিনি আকৌ পুনৰ অনুষ্ঠিত নহয়, গতিকে পিছৰ যিখিনি পৰীক্ষা সেই পৰীক্ষাখিনিহে আকৌ অনুষ্ঠিত কৰা হ'ব। মানে তোমালোকৰ ছায়েন্সৰ পেপাৰ যিহেতু ফাদিল হোৱাৰ প্ৰমাণ আছে, গতিকে ছায়েন্সৰ ছাবজেক্টটোহে মানে পৰীক্ষাটো অনুষ্ঠিত কৰা হ'ব। আৰু লগতে অসমীয়া এম আই এলৰ যিখন কুৱেশ্যন পেপাৰ ফাদিল হৈছিলে, গতিকে এই দুটা বিষয়হে মানে পৰীক্ষা আকৌ পিছত অনুষ্ঠিত কৰা হ'ব, কিন্তু হৈ যোৱা পৰীক্ষাখিনি আকৌ পুনৰ অনুষ্ঠিত কৰা নহয়। গতিকে মই ভাবোঁ যে যিসকল ষ্টুডেণ্টৰ এই কনফিউজনটো আছিলে, এই কনফিউজনটো তোমালোকৰ দূৰ হ'ল, আৰু গতিকে তোমালোকে ইয়াৰ পিছৰ যিখিনি এক্সাম আছে সেই এক্সামখিনি তোমালোকে ভালকৈ প্ৰিপেয়াৰ কৰা। আৰু যদি ভিডিঅ'টো ভাল লাগিলে অনুগ্ৰহ কৰি যাতে তোমালোকৰ ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰিবা, যাতে সকলোৱে এই বিষয়টো মানে তেওঁলোকৰ যদি কনফিউজন আছে এই বিষয়টো লৈ পেলাই, তেওঁলোকৰো যাতে এই কনফিউজনটো দূৰ হয়, তাৰ কাৰণে তোমালোকে ভিডিঅ'টো যিমান পাৰা শ্বেয়াৰ কৰি দিবা।